শৈশৱতে নিৰ্যাতনৰ বলি হৈছিলোঁ। হোষ্টেলত ডাঙৰ দীঘল হলো। এখন অচিনাকি চহৰত অকলে বাস কৰিছিলোঁ। মই আটাইতকৈ বিশ্বাসত লোৱা লোকসকলৰ পৰা প্ৰবঞ্চিত হৈছিলোঁ। মোৰ ভাতৃক হেৰুৱালোঁ, প্ৰাক্তন প্ৰেমিকক হেৰুৱালোঁ, দেউতাক হেৰুৱালোঁ। মই দেখাত যেনেকুৱা তেনেধৰণেই মোক মতা হৈছিল আৰু মই ভালপোৱা পুৰুষজনৰ সৈতে থকা বাবে মোক বিচাৰ কৰা হৈছিল। তেন্তে ইয়াৰ পাছতো যদি তুমি দেখা যে মই আশাবাদী হৈ জীয়াই আছোঁ, তেন্তে জানি থোৱা যে সেয়াই হৈছোঁ মই। তুমি নিজকে ভাল পোৱা। এই তাৎপৰ্যপূৰ্ণ ভাষ্য আগবঢ়াইছে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত চৰ্চিত এগৰাকী অসম কন্যাই। নাম তেওঁৰ অংকিতা কোঁৱৰ। বলিউডৰ জনপ্ৰিয় অভিনেতা, মডেল তথা ফিটনেছ বিশেষজ্ঞ মিলিন্দ সুমনৰ পত্নী অংকিতাই এটা ইনষ্টাগ্ৰাম পোষ্টৰ যোগেৰে দিয়া এই ভাষ্যই চৰ্চা লাভ কৰা দেখা গৈছে। ইনষ্টাগ্ৰাম পোষ্টত অংকিতাই নিজৰ জীৱনকালত লাভ কৰি অহা সামাজিক আৰু ব্যক্তিগত আঘাতসমূহ উল্লেখ কৰিছে। ইয়াৰ দ্বাৰা জানিব পাৰি যে তেওঁ শৈশৱৰে পৰা বৰ্তমানলৈকে কিদৰে মানসিক নিৰ্যাতনৰ বলি হৈও জীৱন সংগ্ৰামত ব্ৰতী হৈ আছে। অংকিতাৰ বয়স বৰ্তমান 30 বছৰ। আনহাতে তেওঁৰ স্বামী মিলিন্দ সুমনৰ বয়স হৈছে 55 বছৰ। 2018 চনত অংকিতাই মিলিন্দ সুমনৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল। অংকিতাৰ প্ৰাক্তন প্ৰেমিকৰ মৃত্যুৰ পাছতে তেওঁ মিলিন্দ সুমনৰ সৈতে যোগাযোগ হয়। কিন্তু তেওঁলোকৰ প্ৰেমক লৈ বিভিন্নজনে সামাজিক মাধ্যমযোগে উপহাস তথা ট্ৰলিং কৰে। ইয়াৰ কাৰণ হ'ল তেওঁলোকৰ বয়সৰ মাজত বৃহৎ তফাত। তেওঁলোকৰ প্ৰেমৰ সমস্ত ঘটনাৱলী সম্পৰ্কে ইতিমধ্যে অংকিতাই এটা ইনষ্টাগ্ৰাম পোষ্ট কৰিছিল। তাত তেওঁ লিখিছিল যে তেওঁলোকৰ প্ৰেমৰ 5 বছৰৰ পাছত তেওঁলোকে বিয়াত বহে। তেওঁলোকৰ বিবাহক লৈ অংকিতাৰ ঘৰৰ পৰাও বিশেষ আপত্তি নাছিল বুলিও অংকিতাই লিখিছিল। তৎসত্ত্বেও অংকিতা আৰু মিলিন্দৰ বয়সক লৈ ট্ৰল কৰি অহা লোকসকলক উদ্দেশ্য কৰিয়েই অংকিতাই শেহতীয়া পোষ্টটো দিয়া বুলি ক'ব পাৰি। উল্লেখ্য যে কন্যা শিশু তথা নাৰী নিৰ্যাতনৰ ক্ষেত্ৰত অসমৰ স্থান ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত সন্তোষজনক নহয়। শেহতীয়াকৈ এগৰাকী প্ৰাপ্তবয়স্ক 19 বৰ্ষীয় ছাত্ৰীয়ে এটা এণ্ট্ৰেন্স পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ যাওঁতে সামান্য হাফপেণ্ট পৰিধান কৰি যোৱাক লৈয়ে উত্তাল হৈ আছে সংবাদ মাধ্যমসমূহ। আনকি BBCৰ দৰে আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো ইয়াৰ বাতৰিয়ে মুখ্য স্থান লাভ কৰিছে। সামাজিক মাধ্যমসমূহত উক্ত মেধাৱী ছাত্ৰীগৰাকীক বিভিন্ন ধৰণৰ অশালীন, অসামাজিক গালি গালাজ, ট্ৰলিং কৰা হৈছে। এইসমূহৰ প্ৰভাৱ নিশ্চিতভাৱে ছাত্ৰীগৰাকীৰ মন মানসিকতাক চুই যাব। তেনে পৰিস্থিতিত ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত চৰ্চিত এগৰাকী অসম কন্যাই আগবঢ়োৱা এই ভাষ্যৰ ব্যাপক গুৰুত্ব আছে বুলি ক'ব পাৰি। News desk report, Northeast Now.